বন্ধুসকল মই আজি অনলাইনৰ পৰা ফ্লিপকাৰ্টৰ পৰা এখন চিলত কিনিলোঁ। আমিতো সবেই সৰু হৈ থাকোঁতে স্কুললৈ যাওঁতে এনেকুৱা চিলত ব্যৱহাৰ কৰিছিলোঁ। তো এখন চিলত আগৰ যোনখন চিলত আছিলে আমাৰ সেইখন চিলত আছিলে চিলত বুলিয়ে কৈছোঁ আৰু মইতো বিশেষকৈ চিলত বুলিয়ে কৈছিলোঁ আৰু মাটি পেঞ্চিল লৈ কিনে লিখিব লগা আছিলে। এতিয়া এখন 8.5 LCD ৰাইটিং টেবলেট অফ এনভাইৰনমেণ্টেল প্ৰটেকশ্যন বুলি কৈছে তাৰমানে। তাৰপিছত ইয়াত কি কৰিব পাৰিব কৈছে, পেইণ্টিং কৰিব পাৰিব, গ্ৰাফটিং, প্ৰেক্টিছ আৰু কেলকুলেছ। তো তেনেকুৱা ধৰণৰ মই দেখাইছোঁ আপোনালোকক এইখন। তো খুবেই ধুনীয়া আৰু আকৰ্ষণীয়, চাব পাৰে একদম টেবলেটে আৰু। তো ইয়াত কেনেকৈ পেইণ্টিং কৰিব লাগিব আমি বা কেনেকৈ লিখিব লাগিব মই ভালকৈ দেখা দিছোঁ, চাই ল'ব আপোনালোকে। তো মই ভাবোঁ এখন খুব আকৰ্ষণীয়, কাৰণ বাৰে বাৰে ইয়াত পেঞ্চিল ইউজ কৰি থাকিবলৈ প্ৰয়োজন নাই, মানে বাৰে বাৰে লিখিব পৰা যাব। আকৌ মোহাৰিবলৈও একো অসুবিধা নহয়, পানী নালাগে বা কপাহ নালাগে, কাপোৰ নালাগে। তো মই দেখাইছোঁ কেনেকৈ ব্যৱহাৰ কৰিবলৈ। ইয়াত আমাৰ এডাল কলম দিছে, কলমডাল এনেকৈ কৰি উলিয়াই ল'লোঁ। তো খুবেই সৰু হ'লেও কলমৰ নিচিনা লাগিছে। তো আমি ইয়াত লিখিছে, ৰাইটিং কৰি চাওঁ কেনেকুৱা ধৰি লওক বস্তুটো। এয়া মই লিখিছোঁ BCDEFGHIJKL। তো মই লিখি গৈছোঁ ইয়াত কালাৰিং কৰিছে। ওপৰত ধৰি লোৱা এইখিনি সেউজীয়া কালাৰ, তাৰপিছত নীলা, এনেকৈ ধৰি লওক। এতিয়া যিকোনো লিখিব পাৰে ধৰি লওক আৰু ইয়াত ক'বলৈ নাই। তো এতিয়া এইখিনি মুচিব লাগে ধৰি লওক। তো আমি মুচিবৰ কাৰণে কি কৰিব, এইটো ক্লিক কৰি দিলে হৈ যাব। এইটো যোনটো দিছে এনেকৈ এবাৰ মাৰি দিলে চব লুকাই যায়। তো ধৰি লওক এনেকৈ আৰু ধৰি লওক বোলে কিবা ফুল এফা আঁকিলে বোলে কোনোবা এনেকৈ বোলে ধৰি লওক আৰু এনেই দেখাইছোঁ আৰু দেই। তাৰপিছত বোলে এই পাত চাত বোলে বনাই দিলে আৰু এনেকৈ। তো এই বস্তুটো ধৰি লওক এতিয়া বাৰে বাৰে আঁকি থাকিব লগা হৈছে বা মুচিব লাগে ধৰি লওক, তেতিয়াহ'লে কি কৰিব লাগিব। তো আমি দেখাই দিলোঁ এইটো ক্লিক কৰিব লাগে। পিছফালে এটা বস্তু আছে, এইটো লক আনলক বুলি। তো এই বস্তুটো যদি লক কৰি দিয়া হয় তেতিয়াহ'লে এইটো আমি যিমান ক্লিক কৰিলেও কেতিয়াও মোহাৰি নাযায়। তাৰমানে বস্তুটো এটা খুবেই ভাল। তাৰমানে এতিয়া ধৰি লওক এইটো যিমান দেৰিলৈকে থৈ দিয়ে আপুনি, তো সিমান দেৰিলৈকে থাকি যাব, এইটো মোহাৰ খাই নাযায়। আকৌ আমি ইয়াত যদি এনেকৈ কৰি দিওঁ তো আনলক হৈ গ'ল। আনলক হৈ যোৱাৰ লগতে এতিয়া বস্তুটো আমি ক্লিক কৰি দিলে হৈ যাব। তো মই জনাত বহুত ভাল তাৰমানে। তো ইয়াত বাৰে বাৰে মানে ব্যৱহাৰ কৰি থাকিবলৈ প্ৰয়োজন নাই বা মুচি থাকিবলৈ প্ৰয়োজন নাই। আৰু ইয়াত বেটেৰীও পায়, ইয়াত বেটেৰী এটা আছে সৰুকৈ। তো এইটো দাম 30 টকাহে বুলি কৈছে মুঠি। তো ইয়াত লিখা মতেতো যোনটো লিখা আছে, ইয়াত লিখা মতে হৈছে ইয়াত এইটো 2 বছৰ যাব বুলি কৈছে বেটেৰীটো। এতিয়া যায় নে নাযায় সেইটোৰ কথাটো আমি নাজানো ধৰি লওক। তো যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে। দেখাততো খুবেই আকৰ্ষণীয়। ধন্যবাদ।